ৰাস পূৰ্ণিমালৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত অসম চৰকাৰে ৰাস উদযাপন সমিতিসমূহলৈ 25,000 টকাকৈ আৰ্থিক অনুদান তথা বৰঙণি আগবঢ়াব বুলি ঘোষণা কৰিছে আৰু এই অনুদান আগবঢ়োৱাৰ কথা শুনি স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে আনন্দ প্ৰকাশ কৰিছে ৰাস উদযাপন সমিতিসমূহে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ বেদবাৰী মেৰবিলত ইয়াত আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতিৰ উদ্যোগতো এবাৰ ৰাস উদযাপন কৰা হ'ব আৰু এবাৰ সোণালী জয়ন্তী বৰ্ষত ভৰি দিছে আৰু ইয়াৰ উদযাপন সমিতিৰ লগত যিসকল বিষয়ববী আছে সেইসকলৰ পৰা মই তেওঁলোকৰ পৰাই পোনে পোনে জানিব বিচাৰিম আচলতে মুখ্যমন্ত্ৰীয়ে যি ঘোষণা এই ঘোষণাৰ প্ৰতি কি আচলতে কি ক'ব এই সন্দৰ্ভত মই জানিব বিচাৰিম দিলীপ চাংমা আছে সভাপতি কৃষ্ণ আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱলৈ আমি ধন্যবাদ কৃতজ্ঞতা সেৱা জনাইছোঁ কাৰণ এই অনুষ্ঠান এনেকুৱা ধৰ্মীয় অনুষ্ঠানলৈ তেখেতে এতিয়া যি ৰাস আহি আছে ৰাস মহোৎসৱ প্ৰত্যেক ৰাসতে তেখেতে যি অনুদান আগবঢ়াইছে আমি নথৈ আনন্দিত হৈছোঁ অসম চৰকাৰক ধন্যবাদেই জনাইছোঁ যিহেতু যোৱা বছৰৰ পৰা অসম চৰকাৰৰ তৰফৰ পৰা আমাৰ গুৰুজনাৰ যি কৃষ্টি আদৰ্শ জীয়াই ৰখা স্বাৰ্থত আমি ৰাস মঞ্চস্থ কৰি আহিছোঁ যোৱা বছৰ 25,000 টকা আমাক অনুদান চৰকাৰে দিয়াত আমি চৰকাৰক ধন্যবাদ জনাইছোঁ লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ এইবাৰো আমাৰ এই আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতিলৈ 25,000 টকা আহিছে বুলি ইতিমধ্যে আমাৰ বিভাগীয় তৰফৰ পৰা ডিষ্ট্ৰিক্ট অথৰিটিৰ তৰফৰ পৰা আমাক জনাইছে আমি এই উপাহতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অসম চৰকাৰক ধন্যবাদ জনাইছোঁ যে আমাৰ যি গুৰুজনাৰ কৃষ্টি আদৰ্শ জীয়াই ৰখা স্বাৰ্থত শংকৰী কলাকৃষ্টি উন্নতিৰ ক্ষেত্ৰত আমাৰ এই ৰাস আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতিয়ে এই অনুদানৰ পৰা কিছু সকাহ পাইছে কিন্তু আমি এইখিনিতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই আপাতত আহ্বান জনাব বিচাৰোঁ যে 25,000 টকাটো বহুত কম মূল্য অনুদান হৈছে এই অনুদানটো কিছু অনাগত দিনত বহালে এই ৰাস মঞ্চবিলাক অনুষ্ঠিত কৰিবলৈ যাওঁতে কিছু অসুবিধা হ'ব যিহেতু বহু ব্যয়বহুল অনুষ্ঠান এখন ৰাস মঞ্চস্থ কৰিব গ'লে প্ৰায় 3,00,000-4,00,000 টকাৰ এটা ব্যয়বহুল এটা অনুষ্ঠান হয় গতিকে আমি এয়া পাহতে আহ্বান জনাইছোঁ যে 25,000 টকা অনাগত দিনত যাতে অনুদানটো বঢ়াই তাৰ কাৰণে চৰকাৰৰ প্ৰতি আমি আহ্বান জনাইছোঁ সকলো ৰাস উদযাপন সমিতিয়ে আচলতে এই মুখ্যমন্ত্ৰীৰ ঘোষণা তথা অসম চৰকাৰে যি সিদ্ধান্ত লৈছে তাৰ প্ৰতি আদৰণি জনাইছে সমান্তৰালকৈ অনাগত দিনত যাতে এই অনুদানৰ পৰিমাণ অধিক বৃদ্ধি হয় তাৰ প্ৰতিও আহ্বান জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ